লাহুয়া অভয়ারণ্যত মাছমৰীয়াৰ বিৰুদ্ধে বন বিভাগে চলালে অভিযান। তিনিটা হাতীৰ সহায়ত বৃহৎ সংখ্যক বনকৰ্মীৰ দলে দণ্ডুৱাৰ পৰা 14 মাইল বন শিবিৰ পৰ্যন্ত এলেকাত অভিযান চলায়। অভিযানত মাছমৰীয়াই আশ্ৰয় লৈ মাছ মৰা তিনিটাকৈ ঘৰ উচ্ছেদ কৰাৰ লগতে 20খনকৈ নাও আৰু মছুৰি জাল জব্দ কৰিবলৈও সক্ষম হয়। লাওহুৱা অভয়াৰণ্যৰ সুৰক্ষাৰ দায়িত্বত থকা স্থানীয় একাংশ অৰ্থলিপ্সু বন বিষয়া কৰ্মীৰ ৰহস্যজনক ভূমিকাৰ সুযোগ গ্ৰহণ কৰি লাওহুৱা অভয়াৰণ্যৰ খালবিলত একাংশ লোকে অবৈধভাৱে ঘৰ সাজি চোৰাংকৈ মাছ মাৰি ৰমৰমীয়া ব্যৱসায় চলাই আছিল। প্ৰকৃতি প্ৰেমীসকলৰ অভিযোগৰ ভিত্তিত নগাঁও বন্যপ্ৰাণী সংমণ্ডল বিষয়া ৰঞ্জিত ৰামৰ নিৰ্দেশ মৰ্মে আজি পুৱাই বন বিভাগে চলাই এই অভিযান চলায়।